Hello guys, welcome back to my YouTube channel. Please. Aru amar video tile apnaloko swagatam. Swagatam janaisu. Hoy. Sir, eti ami korasu sagsun. Ma koy toilet. Ami loi aisu sagoli. Aru onjomone schoolor pora ahise. Schoolor pora ahike. School pora ahite. Bhat khini khale. Bhat khini khaibo. Eti amor logotai gusi ahise. Pothar sagoli sorabo kane ami beshi time na thakbo adha ghonta man thakim sage onju ei sagoli jini okoman phele khedi dibe jini mane okoman phele khedi de anar jogor logabo bhoy lage ekane sagoli logote loi ahu ratipa loi na hu e dukane ratipa sagoli keta eral di torle pukuri khial sial dher ase aru khial thaka kane hena hon aji hol ki bar asile debar no debare ei sagoli poli eta khial loi gol মালজনী মানে কান্দি আছে তাই মানে পোয়ালি এটা লৈ গৈছে আৰু কান্দিয়ে থাকে এটা অঞ্জুমনে চাচোন লোক মাকো চিকিব কানে গৈ আছে সু কইব গৈ আছে মই তাক পুলিশত দি দিম ৰ কি হ'ম আছে নহলে তা ইয়া হোমনু গৈছে নহলে আছে কিছু দেখা মানে তাই হোমনু গৈছে ও ঘাঁহ আছে কিছু আই ঐ ভাল চলি জানি মই কলে যা জানি অঞ্জুমনে মোৰ ভতিজা ছোৱালী হয় মোৰ বিয়া হোৱা দুবছৰ হৈছে মোৰ ল'ৰা ছোৱালী নাই এতিয়ালৈকে হোৱা নাই যিহেতু আজি এবছৰ আগতে মোৰ অপাৰেশ্যন এটা হৈ গৈছে গলব্লাডাৰ হৈছিলে যাৰ কাৰণে আজি এবছৰ হোৱাই নাই এবছৰ হ'বহি নমাহ দহমাহমান চলি আছে যেতিয়া মোৰ অপাৰেশ্যন হৈছিলে তেতিয়া আছিল প্ৰথমতে চবে ঘৰৰ মানুহ চবেই আছিলে দাদা বাইদেউ চবেই আছিলে মা দেউতা এনেকৈ চবে কিন্তু পিছত কি হ'ল সিহঁত চবে নিজৰ নিজৰ ঠাইত গুচি গ'ল ন তেতিয়া আৰু মোৰ লগত থকা মানুহ কোনো নাছিলে এই তেতিয়াই তাই আছিলে দ্বিতীয় শ্ৰেণী আছিলে ন তাই দ্বিতীয় শ্ৰেণী আছিলে দ্বিতীয় শ্ৰেণী থাকোঁতে এদিন মই কি কাৰণে তোক লৈ আহিছিলোঁ অঞ্জু কিবা এটা কাৰণত লৈ আহিছিলোঁ ন ঘৰত অ' মই এনেই ঘূৰিব গৈছিলোঁ খোজকাঢ়িব ভালকৈ নোৱাৰোঁ তো লাহে লাহে খোজকাঢ়িবৰ কাৰণে যাওঁতে তাইক মই কৈছিলোঁ আমাৰ ঘৰত যাওঁ আহিবলৈকে তাই যি আহিল সেই তেতিয়াৰ পৰা আহিল তাই মোৰ লগত থাকিলে আৰু যেতিয়া অপাৰেশ্যন হোৱা এমাহ হৈছিলে তেতিয়া মানুহটো কোনো নাছিলে তাই মোক পানী কঢ়িয়াই দিয়ে বাচন বৰ্তন মাজি দিয়া আছিলে চোতাল সাৰি দিয়ে তেনেকৈ থাকিল আজি এবছৰ হ'বহি তাৰো মোৰ অপাৰেশ্যন হোৱা যিমান দিন হৈছে তাই থাকক আজি সিমান দিনেই হৈছে পোৱালিজনী মোক বহুত গালি গালাজো কৰোঁ বহুত সেই কেতিয়াবা দুই এচৰ দুটা এচৰ দুচৰমান লগাইও দিওঁ তো তথাপি পোৱালিজনী খং ৰাগ নকৰে খন্তেকতে পাহৰি যায় তো মাত চাই মোক কিয় ইমান বেছি ভাল পাওঁ আৰু কচোন তাই মোক নিজৰ মাকতকৈও বেছি ভাল পায় সেইদিনা ঘৰত গৈছিলোঁ বিয়া খাবৰ কাৰণে চাওঁ ঘৰত বিয়া খাব যাওঁতে ঘৰত ভতিজা ছোৱালী এজনী আছে ভাইটিৰ ছোৱালী এজনী তো তাইক মৰম কৰা দেখা পাই মই ভাবিছিলোঁ আৰু এদিনাকৈ আহিছোঁ যিহেতু তো তাইক অলপ বেছিকৈ মৰম কৰোঁ বুলিহে তাইক মৰম কৰা দেখা পাই গোটেই বিয়া ৰভাতলিত একদম কান্দি কুটি গোটেইজনী লাল পিল হৈ মানুহ একদম অৱস্থা নোহোৱা হৈ গ'ল মাকে অমা এইয়া ধানত গৈছে মাকে ইমান ফুলাইছে মা আমাৰ মাও গৈছিলে মাও ইমান ফুলাইছে মামীহঁতেও ইমান ফুলাইছে কোনে নুফু চবেই ফুলাওঁতেও তাইক মানে নুফুলে কান্দিয়ে থাকে অ' মা অঞ্জু এইটো শিয়াল আহিছে এইটো শিয়াল শিয়াল দেখিছেনে এইটো সেইটো সেইটো আগৰ শিয়াল দেখিছেনে অঞ্জু শিয়াল শিয়াল অ' মা শিয়াল শিয়াল